অসম বিধানসভাত এখন বিশেষ গাড়ী, গাড়ীখনক লৈ আৰম্ভ কৌতূহল। কোনোবাই উঠিছে, কোনোবাই চাইছে, একাংশই মজা ল'লে সফৰৰ। প্ৰথমে চাওক এই বিশেষ দৃশ্যাংশ। নতুনকৈ এই ঠাইলৈ এখন বাহন আহিছে, সাধাৰণতে নেদেখা এখন বাহন। নতুনকৈ অনা বাহনখন নমোৱা হৈছে আৰু কৌতূহলেৰে সকলোৱে চাইছে এই বিশেষ বাহনখন। সকলোৰে কৌতূহল, কি এই বিশেষ বাহন? এয়া অসম বিধানসভাৰ চৌহদ আৰু এই বিশেষ গাড়ীখন অনা হৈছে অসম বিধানসভালৈ। সৌৰচালিত বিশেষ গাড়ী, বৰ বিশেষ কাৰণত অসম বিধানসভালৈ অনা হৈছে এইখন বিশেষ গাড়ী। অসম বিধানসভা অধিৱেশনত অংশ ল'বলৈ বিধায়কসকলক লৈ অহাৰ বাবে ব্যৱহাৰ কৰা হ'ব এই বিশেষ গাড়ীখন। অকল এখনেই নহয়, আৰু চাৰিখনকৈ সৌৰচালিত গাড়ী আহিব অসম বিধানসভালৈ। এই গাড়ীৰে বিধায়ক আৱাসৰ পৰা বিধায়কসকলক সদনলৈ অনা নিয়া কৰিব বুলি জানিব পৰা গৈছে। অধিৱেশন চলি থকাৰ সময়ত সদনৰ মূল পথত মন্ত্ৰী বিধায়কৰ গাড়ীয়ে যানজঁটৰ সৃষ্টি কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে অসম বিধানসভাই। কিন্তু অসম বিধানসভাই গ্ৰহণ কৰা এই পদক্ষেপে আশানুৰূপ ফলাফল দেখুৱাব পাৰিবনে, সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয়ৰ সহযোগত কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।